সকলোলৈ নমস্কাৰ জনাই মোৰ ইউটিউব চেনেল নিমিছ কিটচেনলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ তেল আৰু মছলা ব্যৱহাৰ নকৰাকৈ অতি সহজতে হ'ব পৰা ব্ৰইলাৰ মাংসৰ এটি ৰেচিপি লৈ আহিছোঁ। আপোনালোকে সকলোৱে বইল মাংসৰ ৰেচিপি বিভিন্ন ধৰণে ৰান্ধি পাইছে। আজি মই বনোৱাৰ দৰে ৰান্ধি খাওকচোন। এই ৰেচিপিটো আপোনালোকে বহুত ভাল পাব। আৰু দেখিছে নহয় গ্ৰেভি টেক্সচাৰটো কি যে ধুনীয়া। আহকচোন মই কেনেকৈ বনাওঁ চাওঁ। মোৰ বইল চিকেন ৰেচিপিটোৰ বাবে মই ব্যৱহাৰ কৰিছোঁ এটা বিলাহী, এটা ডাঙৰ চাইজৰ পিঁয়াজ, কেইফুটমান নহৰু, আদা, ধনিয়া, মান ধনিয়া, ভোট জলকীয়া আৰু এটা গ্ৰীণ চিলি। এয়া জহা চাউলৰ পিঠাগুড়ি আৰু প্ৰায় আধা কেজিমানৰ ডাঙৰ ডাঙৰ আকাৰৰ ব্ৰইলাৰ মাংস ল'লোঁ। এতিয়া এখন শ্বপিং বৰ্ডত এনেদৰে নিজ আন্দাজ মতে সকলোবোৰ ইনগ্ৰিডিয়েণ্টছ মিহি মিহিকৈ কুটি ল'লোঁ। তাৰ পাছত মিক্সাৰ গ্ৰাইণ্ডাৰত আদা, জলকীয়া, নহৰু আৰু ভোট জলকীয়া দি এটা ৰাফ পেষ্ট বনাই ল'লোঁ। আপোনালোকে গ্ৰাইণ্ডাৰত নিদি খুন্দনাটো পিচিব পাৰে। এতিয়া গেছ ষ্টভত গেছ জ্বলাই কেৰাহী এখন পাতি ল'লোঁ। কেৰাহী গৰম হ'লে মাংসখিনি কোনো তেল ব্যৱহাৰ নকৰাকৈ লাহে লাহে তাত ঢালি দিলোঁ। এনেদৰে লাহে লাহে হেতাৰে লৰাই মাংসখিনি সিজিবলৈ থৈ দিলোঁ। ইফালে আনটো ষ্টভ জ্বলাই এটা বিলাহী ড্ৰাই ৰ'ষ্ট হ'বলৈ থৈ দিলোঁ। এনেদৰে বিলাহীটো পুৰি ল'লে মাংসৰ সোৱাদটো বহুত টেষ্টি হয়। আপোনালোকে নুপুৰি নিজ ইচ্ছা অনুসৰি বিলাহী মাংসত এড কৰিব পাৰে। এনেদৰে বিলাহীটো চাৰিওফালে ক'লা ৰঙৰ হৈ পৰিলে ই অলমষ্ট সিজিছে বুলি ধৰিব পাৰি। তাৰপিছত ইয়াৰ পোৰাৰ বাকলিখিনি হাতেৰে ল'লোঁ যাতে ছাই থাকি নাযায়। এতিয়া গ্ৰাইণ্ডাৰত পোৰা বিলাহীটো ভৰাই তাক মিহি পেষ্ট কৰি বনাই ল'লোঁ। দেখিছেনে কি সুন্দৰ ৰঙৰ পেষ্ট আৰু ইয়াৰ সুগন্ধটোও যথেষ্ট ভাল। ইফালে চাওকচোন মাংসখিনিৰ পৰাও তেল ওলাব আৰম্ভ কৰিলেই। এনে অৱস্থাত কুটি থোৱা পিঁয়াজ আৰু আদা নহৰু জলকীয়া যিটো পেষ্ট আছিল সেই পেষ্টটো দি আকৌ এবাৰ হেতাৰে ভালদৰে লৰাই লৰাই ভাজি ল'লোঁ। চাব যাতে সকলোবোৰ ইনগ্ৰিডিয়েণ্টছ ভালকৈ মাংসখিনিত মিহলি হয়। এনে সময়ত যি এটা আদা নহৰু সুগন্ধ আহিছে নহয়, পেটৰ ভোক দুগুণেই বঢ়াই দিলে। দেখিছেনে মাংসৰ ড্ৰাই টেক্সচাৰটো কি যে লোভনীয় নহয়নে? এতিয়া মাংসখিনিত এবাটি আৰু তাতকৈ আৰু আধা পানী দি পুনৰ হেতাৰে লৰাই লৰাই ঢাকোন মাৰি দিলোঁ। আৰু গেছৰ ফ্লেম মিডিয়ামত ৰখাই বইল হ'বলৈ দি দিলোঁ। ইয়াত এটা কথা মন কৰিব দেই, ইয়াৰ আগলৈকে কিন্তু মই ক'তো ঢাকোন ব্যৱহাৰ কৰা নাই। 5 মিনিটমানৰ পাছত ঢাকোন দাঙি দি পুনৰ পানীৰ কনচিষ্টেঞ্চিটো ভালদৰে মন কৰি তাত পিঠাগুড়ি 4 চামুচেৰে 2 চামুচ দি দিলোঁ। পিঠাগুড়ি দিলে মাংসৰ গ্ৰেভিটো যথেষ্ট ডাঠ হয়। ভালদৰে পিঠাখিনি মাংসখিনিৰ লগত মিক্স হয়। তাৰপিছত পুনৰ ঢাকোন দি 5 মিনিট সিজিবলৈ দিলোঁ।
দেখিছেনে মাংসৰ গ্ৰেভি কি মজাৰ টেক্সচাৰ এটা আহিছে। এনে সময়তে আগতে বনাই থোৱা পুৰা বিলাহী পেষ্টটো দি দিলোঁ। আকৌ মাংসখিনিত বিলাহী পেষ্টখিনি লাহে লাহে মিক্স হ'বলৈ হেতাৰে লৰাই দিলোঁ। এতিয়া নিজ আন্দাজ অনুসৰি নিমখ এড কৰিব পাৰে। মই 1 চামুচ এড কৰিলোঁ। লগতে টেবুল চামুচেৰে 1 চামুচ জালুকৰ গুড়ি দি হাতেৰে লৰাই দিলোঁ। যেতিয়া মাংসখিনি সিজাৰ দৰে দেখিব তেতিয়া তাত মান ধনিয়া আৰু ধনিয়া এড কৰি দিব। ইয়ে বইল মাংসৰ সোৱাদ বহুতখিনি এনহেঞ্চ কৰি দিয়ে। আৰু অৱশেষত দেখিলেনে অতি সহজতে মোৰ ব্ৰইলাৰ ৰেচিপিটো কমপ্লিট হৈ গ'ল। আপোনালোকেও মই বনোৱাৰ দৰে খাই চাবচোন। এণ্ড আই এম ডেফিনেটলি চিয়'ৰ আপোনালোকে বহুত ভাল পাব। আৰু ৰেচিপিটো ট্ৰাই কৰিলে মোক কমেণ্ট কৰিবলৈ নাপাহৰিব কিন্তু। এনেদৰে সহজতে বনাব পৰা ৰেচিপি লৈ পুনৰ লগ হ'ম। তেন্তে আজিলৈ আহোঁ। ধন্যবাদ।